নমস্কাৰ সকলোকে সুখ দুখৰ মাজেৰে মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকক দেখাম কলপিঠা কেনেকৈ বনায় আৰু তাৰ বাবে লাগিব কেইটামান ভীমকল কলকেইটা ধুনীয়াকৈ এখন চাউল চলা চালনিৰে চালি ল'ব আৰু ওপৰৰ যিখিনি গুটি ওলায় সেইখিনি পেলাই দি তলৰ ৰসখিনি লৈ ল'ব তাৰপিছত তাতে কেঁচা পিঠাগুড়ি লৈ আটা সানাৰ দৰে সানি ল'ব আৰু লাডু লাডু কৰি ল'ব তাৰপিছত ৰুটি বেলাৰ দৰে ওপৰত এখন কলপাত আৰু তলত এখন কলপাত লৈ পেলাই ধুনীয়াকৈ বেলিব যিদৰে আমাৰ ৰুটি বেলুতে আটা গুৰি বা তেল নিদিলে লাগি ধৰে ঠিক তেনেদৰে এই পিঠাটো তেনেকৈ বেলিলে লাগি ধৰে নিদি একো নিদিয়াকৈ যিহেতু ইয়াত আটা গুৰিও দিব নোৱাৰি নহয় জানো আৰু সেইকাৰণে কলপাত ব্যৱহাৰ কৰা হয় এইখন বেলোতে আৰু এইফালে বেলি পেলাই আমাৰ যিহেতু কলপাত নাছিলে সেইকাৰণে এনেকৈ এটা পিঠাই বনাব পাৰিলে আৰু এইখন কলপাতো যোৱা আগদিনাখন আমাৰ সকাম আছিলে সকামত বাচি যোৱা এখন কলপাত আছিলে সেই তাতে সেই আমাৰ এখনেই বনাব পাৰিলে তো এনেকৈ আপোনালোকে ধুনীয়াকৈ লুটিয়াই থাকিব দেখি আমাৰ পিঠা প্ৰায় ৰেডি হৈ গৈ আছে এইফালে ধুনীয়াকৈ ইয়াত চাওক দেখিবলৈ পাইছে ধুনীয়াকৈ ৰুটিটোৰ দৰে হৈ গৈছে তাৰপিছত মায়ে অলপ নমাই পেলাই ধুনীয়াকৈ এখন টাৱাত সেকি দিছে সেকি পেলাই তাৰপিছতে ইয়াত যদি আপোনালোকে তেল খাই ভাল পায় তেতিয়াহ'লে আপুনি অলপ তেলৰো ব্যৱহাৰ কৰিব পাৰে যদি নাখায় আপুনি ব্যৱহাৰ নকৰিবও পাৰে আৰু এইফালে যিহেতু কলপাত নাছিলে সেইকাৰণে মই হাতেৰে এনেকৈ ধুনীয়াকৈ চেপেটা কৰি দিছোঁ যিহেতু বেলিব নোৱাৰি লাগি ধৰে সেইকাৰণে এনেকৈ দিছোঁ তো আপোনালোকে এবাৰ ট্ৰাই কৰিব পাৰে বহুত বহুত টেষ্টি লাগে খায় আৰু ত' আজিলৈ বাবাই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব